नमस्कार मिन्टु आसाम टेक्निकल चेनेल टुले सकलोके स्वागतम जनाइछो। आजि दिनटुर केटामान गुरुत्वपूर्ण खबर आपोनालोकर माजत लै आइछो। आपोनालोके इतिमध्ये एइ भिडिओटिर बेनारखनत सकलोकेटा निउज आपोनालोके देखिबोलै पाइछे आरु एइ निउज केटा एइ भिडिओटिर जरियते आपोनालोके जानिब पारिबो। एइ निउज केटा आपोनालोकर माजत पढ़ाइ दिबोलै जत्न करिम। आपोनालोके अति मनोजोगरे शुनि थाकिब तेतियाहे आपोनालोके गोटेखिनि तथ्य लाभ करिब पारिब एइ भिडिओटिर जरियते। न्यूज केटा पढ़ाई दियार आगत मात्र एटा सरु रिक्वेस्ट करिछो, जदि एतियालोके एइ भिडिओटो लाइक करा नाइ सकलोए एइ भिडिओटो लाइक करि दियक। एइ भिडिओटो सकलोके शेयर करि दिब। लगते एनेकुआ न्यूजबोर डेली पाइ थाकिबर बाबे एइ मिन्टु आसाम टेक्निकल चेनेलटो सकलोए साबस्क्राइब करि राखिब। तो निश्चय आपोनालोके प्रथमटो खबर स्क्रीनत देखिबोलै पाइछे, उत्सवर बतरत मोदी सरकारे दिब बृहत् सकाह। निबनुआ संस्थापनर लगते अन्यान्य बहु देश सामरिक घोषणा करिब सर्वबृह पेकेज। देशर वित्तीय अवस्था सुस्थिर करि तुलिबलै केन्द्रीय सरकारे फिजिकल स्टिमुलास पेकेज घोषणा करिबलै आगबाढ़िछे। मोदी सरकारर एइ पेकेजर घोषणा आगन्तुक उत्सवर बतरर पूर्वे करिब। ইয়াতে দিয়া হৈছে যে করোনা ভাইরাসের সংখ্যার অব্যাহত আছে সর্বত্র। লকডাউন করোনা ভাইরাসের ফলত ক্ষতিগ্রস্ত হল দেশের অর্থনীতি, প্রায় মন্দাবস্থললৈ গতি করলে দেশের অর্থনীতি, কর্মসংস্থাপন হেরালে বহু লোকে। অর্থনীতি পুনরুদ্ধার করবলে কেন্দ্রীয় সরকারে আত্মনির্ভর ভারত পেকেজর পৰা প্রধানমন্ত্রী গরিব কল্যাণ পেকেজলৈ ঘোষণা করলে, তথাপিও কিন্তু সুস্থির করিব পৰা নাই দেশের অর্থনীতি। ফলত বিত্তীয় অবস্থা শক্তিশালী করবলৈ ফিজিক্যাল স্টিমুলাস পেকেজ নামেরে সর্ববৃহৎ আঁচনি ঘোষণা করবলৈ আগবাঢ়িছে কেন্দ্রীয় সরকার। মোদি সরকারে এই ফিজিক্যাল স্টিমুলাস পেকেজর ঘোষণা উৎসবর বতর আরম্ভ হওয়ার পূর্বেই করিব। ইয়ার লগতে জড়িত বিষয়ায় মানি কন্ট্রোলক জনোয়া মতে কেন্দ্রীয় সরকারে প্রায় 35,000 কোটি টাকার পেকেজ ঘোষণা করার সম্ভাবনা আছে। ইয়াত প্রধানত শহর আর গ্রাম্য অঞ্চলত নিবনুয়া সংস্থাপনক ফোকাস করা হব। আর ইয়াতে দিয়া হয়েছে যে এই সমূহ দিকত দিব বিশেষ গুরুত্ব। 35,000 কোটি টাকার এই ফিজিক্যাল স্টিমুলাস পেকেজত আরবান জব স্কিম, রুরেল জব বহল পরিসরত ইনফ্রাস্ট্রাকচারর প্রজেক্ট, কৃষকর বাবে বিশেষ আসনি লওয়া হব। সরকারে চলিত বর্ষত কমেও 25টা ডাঙর প্রজেক্টর কাম সম্পূর্ণ করিব বিচারিছে, যাতে অধিক লোকে কর্মসংস্থাপন লাভ করিব পারে। এই প্যাকেজ দখরৰ পূৰ্বে ঘোষণা কৰা হ'ব। আনহাতে আনটো খবৰ আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখিবলৈ পাইছে। ইয়াতে দিয়া হৈছে যে মেচৰ পিছত বাথৰুমত ড্ৰাগ সেৱন কৰে ক্ৰিকেটাৰ আৰু বলিউড ষ্টাৰৰ পত্নীয়ে অভিনেত্ৰীৰ বিস্ফোৰক দাবী। ড্ৰাগছ কাণ্ডত এইবাৰ নাম হাঙৰ হৈ পৰিছে ক্ৰিকেটাৰৰ। চাঞ্চল্যকৰ অভিযোগ হাৰ্লিন চোপ্ৰাৰ। তো ইয়াতে দিয়া হৈছে যে অভিনেতা অভিনেত্ৰীয়ে ড্ৰাগ সেৱন কৰাক কেন্দ্ৰ কৰি এতিয়া সৰব চৰ্চা বলিউডৰ ভিতৰে বাহিৰে। অভিনেতা সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ সৈতে নিষিদ্ধ ড্ৰাগছৰ সম্পৰ্ক কি? ইতিমধ্যে নাকটিক্স কণ্ট্ৰল ব্যুৰ এ জেৰা অব্যাহত ৰাখিছে প্ৰয়াত অভিনেতাজনৰ প্ৰেয়সী ৰিয়া চক্ৰৱৰ্তীক। নাকটিক্স কণ্ট্ৰল ব্যুৰোৱে অভিনেত্ৰী দীপিকা পাডুকন, শ্ৰদ্ধা কাপুৰ, ছাৰা আলী খানৰ দৰে তাৰাকলৈও জাৰি কৰিছে চমন। তার মাজতে এইবার বিস্ফোরক মন্তব্য অভিনেত্রী তথা মডেল হার্লিন চোপ্রার। বিতর্কিত মডেলগী দাবি ক্রিকেট মেচতো চলে ড্রাগসর ব্যবহার। মেচর পিছত ক্রিকেটার আর বলিউডর স্টারর পত্নীয়ে বাথরুমত সেবন করে নিষিদ্ধ ড্রাগস। দিয়া হয়েছে যে সর্বভারতীয় পর্যায়ের এটা আশারীর সংবাদ মাধ্যমের সঙ্গে হওয়া সাক্ষাৎকার অভিনেত্রগিয়ে কয় যে আইপিএলত দেখা দেখিক চলে ড্রাগস। আইপিএলর কলকাতা নাইট রাইডসর মেচর পিছত ক্রিকেটার আর বলিউডর স্টারর পত্নীয়ে বাথরুমের ভিতর কোকেইন লৈছিল। মডেলগিয়ে লগতে কয় যে কেকেআরর মেচর পিছত পার্টির আয়োজন করা হয়েছিল আর পার্টির ক্রিকেটার সকলের লগতে বলিউডর বহু তারকা উপস্থিত আছিল। যেতিয়া মই পার্টিত নৃত্য করে ফাগুরি পড়ছিল তেতিয়া ফ্রেশ হবলৈ বাথরুমলৈ গৈছিল আর বাথরুমের ভিতর বলিউডর তারকার পত্নী আর ক্রিকেটারে কোকেইন ব্যবহার করা নিজ চকুরে প্রত্যক্ষ করেছিল মডেল হার্লিন চোপ্রার এই মন্তব্যই এতিয়া তলপার লগাইছে সর্বত্র। এতিয়া আপোনালোকে নিশ্চয় স্ক্রিনত দেখিবলৈ পাইছে গুগল প্লে স্টোরত থকা 14টা অ্যাপ যিয়ে গোপনে চুরি করিব পারে আপনার বহুখিনি টকা। ইয়াতে দিয়া হৈছে যে অ্যাপস আধুনিক ডিজিটেল যুগের এটা এড়াব নোৱাৰা অংশ। অ্যাপসমূহৰ মাধ্যমেৰে চলে বিভিন্ন ডিজিটেল কাম কাজ, কিন্তু আপুনি জানেনে দুষ্টচক্ৰই এই এপছৰ যোগেৰে কৰিব পাৰে আপোনাক লুণ্ঠন? জানিব পৰা মতে যোৱা মাহত সুৰক্ষা কোম্পানী সবচে গুগলৰ সৈতে এনে কেইটামান এপৰ এখন তালিকা প্ৰস্তুত কৰিছে।
এই এপসমূহে বিধি চৰ্ত টাৰ্মছ এণ্ড কণ্ডিশ্যন লুকাই ৰাখি এপ ছাবস্ক্ৰিপশ্যনৰ যোগেৰে $100+ লুট কৰে। আনহাতে ৰাশি চক্ৰৰ কিছু এপে ছাবস্ক্ৰিপশ্যনৰ বাবে ধাৰ্য কৰে সপ্তাহত প্ৰায় $70। উপভোক্তাই এনে এপ ছাবস্ক্ৰিপশ্যন নকৰি বেক বুটাম টিপিলেও ছাবস্ক্ৰিপশ্যন কৰা দেখুৱায় আৰু নিবিচাৰিলেও $70 উপভোক্তাৰ পৰা আদায় লয়। এপৰ জৰিয়তে চলা এনে লুণ্ঠনক লৈ সুৰক্ষা কোম্পানীটোৱে 20টা এনে এপৰ তালিকা প্ৰস্তুত কৰে। ইয়াৰ 6টা এপ ইতিমধ্যে বন্ধ হৈছে যদিও গুগল প্লে ষ্টৰত আছে আৰু 14টা এনে এপ। এইসমূহ হ'ল আপোনালোকে এইসমূহ এপছ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত পৰা আপোনালোকে চাব পাৰিব। আপোনালোকে আধাৰৰ লগত ৰেচন কাৰ্ডৰ লিংক কৰিছেনে নাই কৰা যদি সোনকালে কৰি লওক। ইয়াতে দিয়া হৈছে যে আপোনাৰ বাৰু ৰেচন কাৰ্ড আছে নেকি, আধাৰৰ লগত লিংক কৰিছেনে ৰেচন কাৰ্ড। খবৰ অনুসৰি 30 ছেপ্টেম্বৰৰ আগত আধাৰৰ সৈতে ৰেচন কাৰ্ডৰ লিংক কৰিব লাগিব, যদি নকৰে তেন্তে ৰেচন পোৱাত অসুবিধা হ'ব। এতিয়া কথাটো হ'ল যে অসমত এতিয়াও ভালকৈ আধাৰ কাৰ্ডৰ কাম হোৱা নাই, বেছি সংখ্যক লোকৰে আধাৰ নাই। দেশজুৰি কৰোণা সংকটৰ বাবে চৰকাৰে লিংকৰ সময়সীমা 30 ছেপ্টেম্বৰ কৰিছিল, যদিও অন্য কামৰ সময়সীমা বঢ়োৱাৰ দৰে আধাৰ ৰেচন লিংকৰো সময়সীমা বঢ়াব পাৰে। যদিহে আপোনাৰ আধাৰ আছে তেন্তে আধাৰ ৰেচন লিংক এতিয়াই কৰি ৰাখিব পাৰে যাতে কোনো ধৰণৰ অসুবিধা নহয়। তাৰ বাবে আপোনাৰ লগতে ঘৰৰ সকলোৰে আধাৰ কাৰ্ডৰ কপি আৰু ৰেচন কাৰ্ডৰ কপি DS মানে যৰ পৰা ৰেচন লয় সেই দোকানত জমা কৰিব লাগিব। তাৰ উপৰিও পৰিয়ালৰ মুৰব্বীৰ পাছপৰ্ট চাইজৰ ফটো, বেংক একাউণ্টৰ পাছবুকৰ লগত দিবলগীয়া হ'ব। আপোনালোকে ৰেলত যাত্ৰা কৰেনে? আজিৰ পৰা ক্লন ট্ৰেইনৰ আৰম্ভণি হৈছে, জানক কি কি সুবিধা পাব। ৰেল যাত্ৰা কৰেনে? ট্ৰেইনৰ কনফাৰ্ম টিকেট ল'বলৈ আপুনি কি কৰে? কেইবামাহৰ আগৰে পৰা টিকট কাটি ৰাখিবলগীয়া হয় নাইবা কিবা অলপ ভিতৰুৱা মাথা মাৰি ৱেইটিং টিকেট কনফাৰ্ম কৰে, তথাপিও বহুতে চান্স কম থাকে কনফাৰ্ম হোৱাৰ। ৱেইটিং লিষ্টৰ টিকটৰ পৰা এতিয়া মুক্ত ৰেলযাত্ৰীসকল। ভাৰতীয় ৰেল বিভাগে যোৱা কালিৰে পৰা 20 জোৰা ক্লন ট্ৰেইনৰ আৰম্ভ কৰিছে, য'ত বহুত বেছি পৰিমাণে যাত্ৰীয়ে অহা যোৱা কৰে। ৱেইটিং লিষ্টত বেছিকৈ থাকে তেনেধৰণৰ 20টা ৰুটত এই ট্ৰেইন চলোৱা হৈছে। এই ক্লন ট্ৰেইনবোৰ শ্ৰমিক স্পেচিয়েল ট্ৰেইনতকৈ বেলেগ, য'ত কেৱল কনফাৰ্ম টিকেটেই পাব। বিনামূলীয়া গেছ চিলিণ্ডাৰ লাগিব নেকি? হাতত আছে মাত্ৰ 7 দিন, কি কৰিব লাগিব জানি লওক। জানি লওক কিদৰে লাভ কৰিব এই সুবিধা। আপুনি বিনামূলীয়াকৈ গেছ চিলিণ্ডাৰ বিচাৰে নেকি? তেন্তে আপোনাৰ হাতত মাত্ৰ 7 দিন আছে, কাৰণ প্ৰধানমন্ত্ৰী উজ্বলা যোজনাত নাম অন্তৰ্ভুক্ত কৰাৰ শেষ দিন 30 ছেপ্টেম্বৰ। এতিয়াই জানি লওক কিদৰে লাভ কৰিব পাৰিব এই সুবিধা। ইয়াতে দিয়া হৈছে যে যোজনা অনুসৰি গেছ কানেকশ্যনৰ বাবে BPL পৰিয়ালৰ কোনো মহিলা সদস্যই আবেদন কৰিব লাগিব। ইয়াৰ বাবে KYC ফৰ্ম ফিল আপ কৰি নিকটৱৰ্তী LPG চেণ্টাৰত জমা দিব লাগিব। ইয়াৰ বাবে নাম, ঠিকনা, জনধন একাউণ্টৰ নম্বৰ, আধাৰ নম্বৰ দিব লাগিব। আবেদন প্ৰ পত্ৰ প্ৰধানমন্ত্ৰী উজ্বলা যোজনাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব। LPG কেন্দ্ৰৰ পৰাও ফৰ্ম ল'ব পাৰিব। উজ্বলা স্কিম অনুযায়ী 14.2 কিলোগ্ৰামৰ 3টা LPG চিলিণ্ডাৰ প্ৰধানমন্ত্ৰী গৰীব কল্যাণ আঁচনিৰ অধীনত দিয়া হৈছে। এমাহত বিনামূলীয়াকৈ লাভ কৰিব এটা চিলিণ্ডাৰ। এই সুবিধা লোৱাৰ বাবে মোবাইল নম্বৰ ৰেজিষ্টাৰ থকাটো বাধ্যতামূলক, অৰ্থাৎ গেছ চিলিণ্ডাৰৰ ওপৰৰ যাৰ নম্বৰ ৰেজিষ্টাৰ আছে সেইসকলে লাভ কৰিব পাৰিব এই সুবিধা। বহুতে ভাবি আছে যে এইবাৰ দুৰ্গা পূজা হ'বনে নাই, দুৰ্গা পূজা হ'বনে নাই। আপোনালোকক মই এই ভিডিঅ'টিৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ যে অইনবাৰৰ নিচিনাকৈ এইবাৰো অসমত দুৰ্গা পূজা পাতিব, কিন্তু অইনবাৰৰ নিচিনাকৈ এইবাৰ দুৰ্গা পূজাত মানুহবোৰ যাব নোৱাৰিব। এইবাৰ বহুখিনি নীতি নিয়ম নিৰ্ধাৰণ কৰি দিছে ৰাজ্য চৰকাৰে। আপোনালোকে সেই নীতি নিয়মসমূহ জানিবৰ বাবে আপোনালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চেক কৰিব লাগিব, কাৰণ মই অলৰেডি ভিডিঅ' বনাই থৈ দিছোঁ যে দুৰ্গা পূজাত এইবোৰ কি কি নীতি নিয়ম মানি যাব লাগিব, আপোনালোকে সেই ভিডিঅ'টিৰ পৰা জানিব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি এই ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰক, এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক, আৰু এনেকুৱা নিউজবোৰ ডেইলি পাই থাকিবৰ বাবে এই মিণ্টু আসাম টেকনিকেল চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰি ৰাখিব। আজিলৈ ইমানেই আছিলে, ধন্যবাদ, জয়।